হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি চুপ এই আমাৰ কাঁহী এখনতে লৈছোঁ বিনছ গাজৰ মটৰ আৰু আদা এই গোটেইখিনি এতিয়া মই মিহি মিহিকৈ কাটি ল'ম আৰু এয়া কাটি মেলি হৈ গ'ল মটৰখিনিও উলিয়াই ল'লোঁ মই গেছতে কেৰাহীখন পতাৰ পাছতে পানী ঢালি লৈছিলোঁ পানীখিনি ঢলাৰ পাছতে এই গোটেইখিনি মই দি লৈছোঁ এইখিনি দি লোৱাৰ পাছতে মই নিমখ দি লৈছোঁ নিমখখিনি দিয়াৰ পাছতে মই আকৌ দি লৈছোঁ হালধি অকণমানো এইখিনি উতলা হওঁতে মই দি লৈছিলোঁ জালুকখিনিও দি ল'লোঁ জালুকখিনি দিয়াৰ পাছতে মই হাতাৰে এইখিনি ভালদৰে মিহলাই মেলি লৈছোঁ আনফালে বাতি এটাতে মই লৈছোঁ কাষ্টাৰ্ড পাউডাৰ এইখিনিতে পানী অকণমান গুলি মেলি মই তাতে ঢালি দিছোঁ এয়া চুপখিনি ধুনীয়াকৈ উতলি গ'ল এইখিনি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি লৈছোঁ যদি আপোনালোকে চুপৰ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই